तो हेलो फ्रेंड मैं महाकाश शर्मा मोर यूट्यूब चेनेल महाकाश शर्मा आपको स्वागत जानसो और बर्तमान मैं इतना आसो गोलाघाट धनश्री दलंग ऊपर कारण सोफाले आज नुमलीगढ़ आम साइकिल क्लाब नुमलीगढ़ बाबा थान चाब जा मोर चाह भिडिओ शेष लेके बोलक नुमलीगढ़ हेरी बगान तो दिस इज कॉल आसाम रास्ता पाल खेजुरी गस खा लं खेजुरी फल बतर फल एन आई एल टाउनशिप पाई गलो कम से कम 20 किलोमीटर साइकिलिंग हल कि आम इतना बाबा थाले दूर आसे और 10-15 किलोमीटर मान आसे एन आई एल टाउनशिप फेले दिल्ली पब्लिक स्कूल जाए नुमलीगढ़ दिल्ली पब्लिक स्कूल ओ माय गॉड एकदम सब कि पहाड़ नेचर सब ना कि जगह ओ पहाड़ कौन सब ना मैं पहाड़ों पर उठी उठी गए सो ओ कि जगह सब ना गुटे हाबी माजे माजे हरो याद जोड़े कि बाहर है ये तो आरो निजोरिच हाथी बहुत ऊल्ए कारण यू एनिमल करिडर है हाथी निजो इतना बहुत ऊल्ए गए हाथी साथी और तो बहुत दूर आलो बाबा थान ले ने 3 किलोमीटर मान आ फाइनली आम लक्ष्य स्थान आम पागे बहुत हेरी कि कम रोदे रोदे आँ इफाले रोड इफाले साइकिल ये टेंशन ना रोड ना आराम से रोड कारण बहुत हेरी प्रब्लेम हो जाए और रोडे धरे चकूत चाहिए रास्ता सब ना हाबी माजे माजे और साउते साउते पाई गलो बाबा थान ओ माय गॉड सो ऊपर उठिब लगे तला मरा आसे इफाले जाब लगे साइकिल ना जाब ए आम पाई गलो पुराना बाबा थान और ऊपर ले जाबले कि कष्ट किमान ऊख चक साइकिल ठेल ठेल निबलिया
এফালে গরম এফালে ওখ, বরষুণ দিছে দেখুন কি পৰিছে। সাইকেল খন থৈ যাওঁ বুলি ভাবিলো, থৈ যাওঁ সাইকেল, গুছি আহিব পাছফালে। এইটো কি পৰিছে, জোৰ জোৰ লগাইছো উঠিব। আৰু অপেক্ষাৰ অন্তত আমি আহি বাবা পুৰণি বাবা থানৰ ওপৰত পালোহি। এয়া গোটেই শিলৰ হেৰি চক, কিমান শ শ বছৰীয়া পুৰণা শিলৰ মানে ডিজাইন বনাইছে, ছবি আঁকিছে, দেৱী দেৱতাৰ জন্তু আৰু কিবাকিবি লিখিছেও। চক না, ইয়াত এনেকুৱা টুকুৰা, শ শ টুকুৰা আছে শিলৰ। ইয়াক কোৱা হয় যে বহুত বছৰ আগতে ইয়াত বহুত ডাঙৰ ভূমিকম্প আহিছিলে, তেতিয়া এইবোৰ গোটেই যেনিয়ে তেনিয়ে ভাগি গৈছিলে, নহ'লে হেনো একেলগে আছিলে গোটেই এনেকুৱা শিলবোৰ। সেইবোৰ চক না কি ধুনীয়া ডিজাইন, আজিকালি বিজ্ঞানৰ যুগতো ইমান ধুনীয়া ডিজাইন কৰিব নোৱাৰে। আগতে কিমান ধুনীয়া ডিজাইন কৰিছিলে, আজিকালি ইমান বিজ্ঞানৰ হেৰি হৈছে যদিও তেতিয়াও ইমান শিলত আপোনাৰ ডিজাইন কৰিব নোৱাৰে। এয়া চক না গাড়ীটো অৰ্থটো বুজি পোৱা নাই কি দেখুৱাইছে। ইয়াত চৰাই আৰু মাছ মাছ দেখাইছে, ইয়াৰো কিবা অৰ্থ হ'ব চাগে। আৰু সৌৱাৰ মাজত মেইন মূৰ্তিভাগ, মানে মূৰ্তি বুলি মানে তাতে আছিলে এইবোৰ শিল আগতে, কোৱা মই কোৱা শুনামতে এই তাত সেয়া গোটেই টিং চিং দি ঢাকি মেলি ৰাখিছে। এয়া চব দেৱী দেৱতাৰ হেৰি মূৰ্তি, এইবোৰ কৃষ্ণ ভগৱান নেকি। এয়াও ধুনীয়াকৈ ফুটপাথো বনাইছে, এয়া হাতী। আগৰ শিলৰ এইবোৰ বহুত ধুনীয়া আছিলে, আজিকালিতো এইবোৰ পাবলৈকে নাই। এয়া কি ধুনীয়া ডিজাইন চব, আৰ্কিটেকচাৰ কি ধুনীয়া। কিন্তু সময়ো সলনি হ'ল, যুগো সলনি হ'ল, আৰু বস্তু হেৰাই যাব লৈছে আমাৰ মাজৰ পৰা। আৰু মেইন ভাগ সেয়া দেখিলে আপোনালোকে মাজত আছে, তাত পুৰা টিং চিং দি ঢাকি মেলি ৰখা হৈছে। আৰু এইভাগে মেইন ভাগ লিখাও আছে যাতে ওপৰলৈ কোনে উঠিব চেষ্টা নকৰে। গোটেই ঘামি জামি আছোঁ মই, এয়া মই বহি ল'লোঁ ইমান ঠাণ্ডা জেগা ছাঁহত। এতিয়া মই আপোনালোকক ড্ৰোন শ্বট এটা দেখুৱাম, তেন্তে চাওঁ আহক।
আৰু আধা ঘণ্টা এঘণ্টামান আমি জিৰাই মেলি আমাৰ যাত্ৰা পুনৰ আৰম্ভ কৰিলোঁ নতুন বাবা থানলৈ। এণ্ড ব'লক মোৰ লগত চাই থাকক ভিডিঅ'টো নতুন বাবা থানৰ। আৰু ফাইনেলি আমি আহি পাই গ'লোহি নতুন বাবা থান। এয়া কি পৰিৱেশ চাওক কিমান ধুনীয়া, গৰু ছাগলী পাৰ বান্দৰ সেয়া। আৰু ইয়াৰ মাজতে আমাৰ প্লেনটোত অকণমান চেঞ্জ আহিলে। আমি এতিয়া নতুন বাবা থানত আছোঁ, ঘূৰি যাওঁতে ৰাস্তাত ৰাংচালী বুলি কিবা হেৰি নদী নে কিবা এখন পাই হেনো তাতো সোমাই যাম। 1 কিলোমিটাৰ হেনো ইয়াৰ এই নতুন বাবা থানৰ ওচৰৰ পৰা, সেইটো কাৰণে আমি তাতো সোমাই যাম। কিন্তু তাত সোমোৱা কথা নাছিলে, কিন্তু সোমাই যাম আৰু, আহিছোঁ এতিয়া, চব চাই যোৱাই ভাল। আৰু ইয়াৰ কুঁৱাৰ পৰা পানী তোলা মোৰ জীৱনৰ প্ৰথম এক্সপিৰিয়েঞ্চ, আগতে মই তুলি পোৱা নাই প্ৰথম এক্সপিৰিয়েঞ্চ। ইয়াৰ কুঁৱাৰ পৰা পানী তুলিছে, এইবাৰ পৰা প্ৰথম তুলিছে। ভালকৈ চাবা চাবা, তেওঁ জনা নাই ভালকৈ, পাৰিব বাৰু হ্যাঁ। আমি রাংচালি যাওয়ার কথা আসলে, কিন্তু প্ল্যানটা চেঞ্জ হয়ে গেল, এটা ঘর যাম কেলেগে হেৰি রাংচালি হেনো গোটে রেড জোন, সেইটো কাৰণে আমি এতিয়া ঘৰ যামগৈ। আৰু সময় হৈ আছে কাৰ্ফিউ সময়, কাৰ্ফিউ আগত ঘৰ পাবগৈ লাগিব, সেইটো কাৰণে ৰাংচালি যোৱাটো কেঞ্চেল হ'ল। আমি এতিয়া বাবা থানৰ পৰা ডাইৰেক্ট গোলাঘাট। তেন্তে ভিডিঅ'টো চাই ভাল পালে যদি লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰটো কৰিবই আৰু। তেন্তে আজিলৈ বাই বাই।